बहुत कष्ट मोर नमस्कार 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 वेलकम टू माय ब्लॉग आज बंगागाव जिलार हालमारार हाकुमुरा गांव एक विख्यात जगतगुरु श्रीमंत शंकरदेव निज हाते स्थापित करा हरसिया सत्र प्रवेश करूँ एया है प्रवेश द्वार और बोलक आम भर प्रवेश करूँ সত্ৰৰ এই মেইন গেটেৰে সোমাই কাৰণে আমি দেখা পালোঁ এয়া এটা দেউল মঠ। দেউল মঠটোৰ পিছতে আমি এনেকৈ লাহেকৈ যাম আৰু যাই কাৰণে এইটো আপোনালোকে দেখা পাব জগতগুৰু মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে নিজ হাতেৰে স্থাপিত কৰা এয়া হয় নামঘৰ আৰু এই নামঘৰত যাই কাৰণে মই এতিয়া নিজৰ আৰু আপোনালোকৰ কাৰণে সেৱা লওঁ আৰু চাওক কি ধুনীয়া পৰিৱেশ ইয়াতে আহিলেই মন ভাল লাগি যাব। সঁচাই দে বহুত ভাল লাগিছে আহি কাৰণে ইমান শান্তিৰ পৰিৱেশ সেৱা লোৱাৰ পিছত কিবা এটা ভাল লাগি গৈছে ইমান ধুনীয়া উফ জেগাটো ইমান ফ্ৰেছ এয়াৰ আৰু এই সত্ৰখনৰ এটা বিশেষত্ব আছে গুৰুজনাৰ টাইমৰে এটা গোকুল গছ আছে ইয়াৰে ইফাল দি গ'লে দেখা পাব আহক নামঘৰৰ কাষতে গুৰুজনাৰ সময়ৰে এই গোকুল গছ সেই দিনাৰ পৰাই ইয়াতে আছে গোকুল গছ আৰু ইফালে আমাৰ নীতিশ দা নীতিশ দাও ব্লগিং কৰি আছে দেউতা তে এইখিনিতে আপোনালোকে নেক্সট বিষ্ণুপুৰ সত্ৰলৈ প্ৰস্থান কৰি আৰু এয়া হয় বিষ্ণুপুৰ সত্ৰৰ মুখ্য দ্বাৰ চাওক ভিতৰত তালা মৰা আছে ভিতৰত মানে একচুৱেলি ইয়াৰে মানুহবোৰ নাই এতিয়া ৰাতিপুৱা আহিব লাগিছিল আমিও তালা মৰা হৈ গ'ল চ' ভিতৰখিনি দেখাব নোৱাৰিলোঁ বেয়া চেয়া নাপাব আৰু সেইটোৰ কাৰণে খিনি আৰু এয়া হয় বিষ্ণুপুৰ সত্ৰ আৰু এই বিষ্ণুপুৰ সত্ৰখন আমাৰ মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱে স্থাপিত কৰিছিল তালা মৰা আছে কিন্তু হ'লেও আপোনালোকক ৱালৰ ওপৰেদি বিষ্ণুপুৰ সত্ৰখন দেখালোঁ বহুত ধুনীয়া হয় দেই এতিয়া আমি বিষ্ণুপুৰ সত্ৰৰ পৰা ইয়াতে আহিলোঁ এইটো হয় তামৰঙা বিলৰ এখন ধুনীয়া ঠাই মাজেদি আহে আপোনালোকে আহিলে এনেকৈ আহিব তামৰঙা বিলখনো চাব ভাল লাগিব চাওক না ইয়াৰে ইমান ধুনীয়া ইমান ধুনীয়া ইমান ধুনীয়া জেগা উফ কি ভাল লাগি যায় উফ মজা মজা একদম সঁচাই কওঁ দেই বিৰাট আজি বহুত ভাগৰ লাগিছে মানে এই ৰ'দটো ইমান পৰিছিল বাপৰে বা ভাল লাগিছে কিন্তু তামৰঙা বিলত আহি কাৰণে কিবা এটা শান্তিৰ পৰিৱেশ চাওক না দেউতাৰে হাঁহি এনেকৈ হাঁহি চাওক মানে বহুত ভাল লাগিছিল আৰু এবাৰ আহিম তামৰঙা বিলত মাঘ মাহত আহিম স্পেচিয়েলি আহিম মাঘ মাহত আপোনালোক ধুনীয়া এটা তামৰঙা বিলৰ ভাল ব্লগ আপোনালোকক দেখাম এয়া হয় তামৰঙা বিলৰ এই বটগছডালৰ তলত আমি আছোঁ এতিয়া ইমান ধুনীয়া পৰিৱেশ ইয়াতে ইমান ধুনীয়াকৈ বতাহ চলি আছে একদম শীতল শীতল বতাহৰ মাজত মই এতিয়া আপোনালোকক লৈ যাম তামৰঙা বিলত আৰু তামৰঙা বিলত এতিয়া এতিয়া হৈ আছে সূৰ্য অস্ত তো সেই সূৰ্য অস্তটো আপোনালোকক ভালকৈ দেখাম আহিও পৰিলোঁ তো সূৰ্য অস্তটো আপোনালোকক দেখাম তো আপোনালোকে চাই থাকক সূৰ্য অস্তটো সূৰ্য অস্ত কেনেকৈ দেখাম মানে এটা টাইম লেপছত দেখাম জানে তেতিয়ালৈকে টাইম লেপছটো চাই থাকক আপোনালোকে চাগে ভাল পাব এই যে দেখিছে মুখত ৰ'দ পৰি গৈছে সূৰ্য অস্তটো আহি আছে আপোনালোকে চাই থাকিব তেতিয়ালৈকে এটা গান এনজয় কৰি থাকক কি গান শুনি থাকক ফাইনেলি এটা ধুনীয়া ছানছেটৰ ভিডিঅ' মানে টাইম লেপ্স পালোঁ টাইম লেপ্স পোৱাৰ পিছত এতিয়া মোৰ ফুল মানে জ'চ আহিছে কিন্তু জ'চ আৰু কেলে কি হ'ব কেনে ভিডিঅ'টো শেষ হৈ যাব সময় হৈ গৈছে তে আপোনালোকক টাইম লেপ্সৰ ভিডিঅ'টো যোনটো ছানছেটৰ ভিডিঅ' আছিল টাইম লেপ্সটো কেনেকুৱা লাগিছে ক'ব কাৰণ এই টাইম লেপ্সটো লোৱাটো বহুত কষ্ট হৈছে মোৰ চ' এইখিনিতে ভিডিঅ'টো সামৰি মাৰিলোঁ যদি ভাল পাইছে ভিডিঅ'টো লাইক কৰিব শ্বেয়াৰ কৰিব আৰু যদি নতুন হয় চেনেলৰ লগিন ছাবস্ক্রাইব করব আর ছাবস্ক্রাইব করার আগত সানসেটর ভিডিওটো কেনেকুৱা লাগিছে কব টিল দেন টাটা বাই বাই আর ইফালে দেউতা দাদা নীতিশ দাদা বাই বাই তো জিষ্ণুক সাপোর্ট করে যাওক আর মরম করক আর লাইক করব আর শেয়ার করে দিবলে একেবারে নাপাহরিব আর লগ পাম কেতিয়াবা জিষ্ণুর ভিডিওত।
ঠিক আছে থ্যাংক ইউ মনোবাবা বাই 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 ওকে